যোৱাবাৰো কৰিছিলোঁ ব্ৰহ্মাজানত। আচলতে এইটোৰ যথেষ্টখিনি কাম কৰা আছিলে ভি এন আৰ ডি ডিপাৰ্টমেণ্টৰ পৰা। যোৱাবাৰ আমি যথেষ্টখিনি কৰিলোঁ, এইবাৰ গোটেইখিনিয়ে টেক অভাৰ কৰিম। যিখিনি যোৱাবাৰ যিখিনি আমি কৰা নাছিলোঁ তাতে ভাঙিছে এইবাৰ। এইবছৰ গোটেইখিনি আমি ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে লৈ ল'ম। খুব ভালকৈ নতুন টেকন'লজিৰে এই কামখিনি আৰম্ভ কৰিম। কিমান কিলোমিটাৰ কৰা? 12 কিলোমিটাৰমান হ'ব দুয়োটা ছাইডে, কাৰণ যোৱাবাৰৰ আমি দুয়োটা ছাইডে 12 কিলোমিটাৰমান কৰিছিলোঁ। মানে টোটেল 12, 12, 14, 24 কিলোমিটাৰ। যোৱা বছৰ আমি 6, 6, 12 কৰিছিলোঁ, এইবাৰ আমি 6, 6, 12 বা 7, 7, 14 ইমানখিনি অতি সোনকালে আৰম্ভ কৰিম, কাম কৰিবলৈকে নিৰ্দেশ দিছোঁ। মই ভাবোঁ যে সত্ৰঙত অলপ চাব লগা আছে, দুবিয়াত চাব লগা আছে, কুকুৰজানত চাব লগা আছে, এই 4টা স্পট চাম। পাকেনৰ কামখিনি আৰম্ভ ইতিমধ্যে হ'বই, সেইটো আমি এডিবিত টেণ্ডাৰ পৰ্যায়লৈকে গৈ আছে, গতিকে আজি চাবলৈ নাযাওঁ। মুঠৰ ওপৰত এইবছৰ হয়তো ভগৱানৰ আশীৰ্বাদত লাষ্ট ডেভাষ্টেটিং ফ্লাডটো গহপুৰবাসী ৰাইজে দেখিছে, অনাগত সময়ত চাগে দেখিব নালাগে যদি ভগৱানে কৃপা কৰে। যিটো ৰাস্তা আপুনি ঘাইগাঁও বৰ্তমান জুৰিগলিকে আহিলে সেই ৰাস্তাটো চব বহুত বেয়া হৈ আছে। ৰাস্তাৰ কথাটো মোক সোধাতকৈ এম এল এক সোধা ভাল, কাৰণ মই পি ডব্লিউ ডি নাচাওঁ। তেখেতে ক'লে অলৰেডি ৰাস্তাৰ কাম হৈছে। গভৰ্ণমেণ্টৰ এনেকুৱাটো নহয়, গোটেইখিনি পইচাটো গহপুৰে দি দিলে নহ'ব, মিলাই মিলাই দিব লাগে। এইবছৰ আৰু এবছৰ আৰু এইবাৰ 1800 মিটাৰ দি দিম, আৰু অলপ দিব লগা আছে, অলৰেডি দিলোৱে 1800 দিলে আমাৰ কমপ্লিট, আৰু 1800 মিটাৰ এইবাৰ দি দিম। এনেকুৱাটো নহয় যে গোটেইখিনি গহপুৰকে দিব লাগিব, বেলেগ সমষ্টিও আছে, গতিকে সকলোতে মিলাই মিলাই কৰি আছোঁ, কিন্তু গহপুৰ সদায় আমাৰ ফাৰ্ষ্ট প্ৰায়ৰিটি থাকে। Jetwings, shaping future leaders for a global platform.